हेलो बंधुসকল আপোনালোকৰ প্ৰিয় চেনেল GLP টেকনিক্যাল ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আজি এটা মই নতুন ভিডিঅ' লৈ আহিছো আপোনালোকৰ কাৰণে। সো পান কাৰ্ডৰ পাছত আপোনালোকে কেনেকৈ মাৰিব সেইটো আপোনালোকক দেখাম। সো ভিডিঅ'টো আৰম্ভ কৰিছো, চাই থাকক। আপোনালোকে কি কৰিব লাগিব, এতিয়া পান কাৰ্ডৰ পিডিএফটো ওলাই লওক। জিমেইলৰ পৰা পান কাৰ্ডৰ পিডিএফ ওলাই লওক। মই ওলাই লৈছো হা, আপোনালোকে ওলাই লওক। পান কাৰ্ডৰ এইটো ওলাই লওক। ওটি ওলাই লোৱাৰ পিছত আপোনালোকে ডাউনলোড কৰি ল'ব। এনেকা হৈ গ'ল ডাউনলোড। এতিয়া ওপেন কৰি দিয়ক। ধৰি লওক মোৰ জন্ম 1 তাৰিখ 1 মাৰ্চ 2030। তেনেহ'লে কেনেকৈ লিখিব সেইটো চাওক। সো এনেকৈ লিখিব। সো আপোনালোকে ভিডিঅ'টো কেনেকৈ যদি ভাল লাগে ভিডিঅ'টো প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু এনেকুৱা ভিডিঅ' পাই থাকিলে প্লিজ ছাবস্ক্ৰাইব কৰিব। থেংক ইউ বন্ধুসকল, ভিডিঅ' দেখাৰ কাৰণে ধন্যবাদ থাকিল। আপোনাৰ দিনটো শুভ হওক।